নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ মোৰ এটা ব্লগলৈ। আজি ব্লগটো মই মানে অসমৰ কাষৰে অৰুণাচলৰ পৰশুৰামকুণ্ডলৈ বুলি কৈছিলোঁ। আৰু যাওঁতে তেতিয়া ভাবিলোঁ ব্লগ এটা বনোৱা যাওক ইয়াতে, আৰু গৈ একা বেকা পৰ্বত পাহাৰৰ মাজে এনেকৈ ৰাস্তাই গৈ ইমান ধুনীয়া পৰিৱেশ চাৰিওফালে পাহাৰ পৰ্বত আছে, গৈ আমি পৰশুৰামকুণ্ডত উপস্থিত হৈছিলোঁগৈ। তো পৰশুৰামকুণ্ডত যাওঁতে আমি তাতে আমি পাইছিলোঁগৈ পৰশুৰামকুণ্ড। চাৰিওফালে ইমান বতাহ, বেছি বতাহৰ মই ভালকৈ মোবাইলটো মানে ধৰিব পৰা নাছিলোঁ যে ইমান বেছি বতাহ মানে মোবাইলটো ষ্টেণ্ডতে মোবাইলটো মানে উৰাই লৈ যাব এনেকুৱা লাগিছিলে। ইয়াৰ পাছত আমি পৰশুৰামকুণ্ডলৈ বুলি আগবাঢ়িছিলোঁ আৰু তাতে এটা প্ৰথমতে এটা গেট পাইছিলোঁ। গেটটো এইটো হয় আৰু ইয়াৰ বহুত ওপৰলৈ উঠিব লাগে। প্ৰথমে এইখিনি সমান মাটিখিনি, ষ্টেপ নাই ইমান, প্ৰথমে বহুত ওপৰলৈ বগাব লাগে। তাৰপৰা তো বহুত তললৈ খটখটি আছে, খটখটি দি আগবাঢ়িছিলোঁ। আমি যাওঁ খটখটিত দেখা পাব। আৰু এই আমাৰ খটখটি পাই গৈছিলোঁগৈ। তো ইয়াৰ পৰা বহুত তলত যাব লাগিব আৰু তলত গৈ তাৰ যিটো বৰফ সুন্দৰো পায় সেইটো মানে তলত বহুত তলত আছে। এইটোৱে সেই কুণ্ডটো য'ত জমদগ্নি ৰজাৰ পুত্ৰ পৰশুৰামে পিতৃক তেওঁৰ মাতৃক শিৰচ্ছেদ কৰাৰ পাছত তেওঁৰ হাতত কুঠাৰখন লাগি ধৰিছিলে। আৰু কুণ্ডটোত তেওঁ এই যেতিয়া তেওঁ গা ধুইছিলে তেতিয়া তেওঁ তাৰ দেহবিশ্বাস অন্ধবিশ্বাস আছে আমাৰ মাজত যে তেতিয়াই তেওঁৰ হাতৰ পৰা কুঠাৰখন খহি পৰিছিলে। আৰু তেতিয়াই সেই ঠাইডোখৰত সেই কুণ্ডটোত গা ধুলে আত্মচন বুলি এষাৰ কথা আছে। আৰু সেই বিশ্বাসকে কৰিবলৈ মানুহে সেই পৰশুৰামকুণ্ডলৈ বুলি যায়। তো পৰশুৰামকুণ্ড চাই আপোনালোকে কেনে পালে জনাব। মই যিটো জাষ্ট এটা মানে সৰু সুৰাকৈ এটা ভিডিঅ' বনালোঁ, আপোনালোকে চাই ভাল পাওঁ বুলি আশা ৰাখিলোঁ। আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। পৰশুৰামকুণ্ড দৰ্শন হৈ গ'ল আৰু এতিয়া আকৌ ৰিটাৰ্ণ ল'ম। 170টা খটখটি চলাব লাগিব। এতিয়া লাগিলে